মেলা চাবলৈ যাওঁ যদি ওলা বাপেৰে গাড়ী উলিয়ালে আৰু মেলা চাবলৈ যাওঁ। আনন্দ মেলা বহিছে, কি কলা আনন্দ মেলা বহিছে, মই যাম নেকি চাবলৈ, উঠিল নে ডেগিত? নুঠিব ডেগিত, এ চব যাব নহয়, চিটে নহব, আৰু ঘৰটো কোনে ৰখিব চব গুচি গলে? আপুনি ঘৰ ৰখক আকৌ। দেৰি হৈছে ককা, ঘৰখন ভালকে ৰখিব দেই, আমি আহিছো, ভালকে চাই আহিম বাৰু। চালা মোক নিনিলিবে, উঠা উঠা মুলেশ, তুমি আগফালে আহা। আনন্দ মেলা ডাঙৰকে পাতে, বৈ ভিতৰলৈ যাওঁ। আপোনালোকে মিলিব, যোৱা যোৱা, তোমালোক চোৱাগে, আমি তিনিটাই চাওঁগে। ভেবেলা, এপাক ঘূৰি লওঁ মেলাখনত, তাপা উঠিবা এইবোৰত এটা এটাকে। দাদা ৰেল চলাব নেকি? চলাম আকৌ, মই কাষ্টমাৰহে ৰখি আছো, তহঁতি উঠিবি নেকি? উঠিম, কিন্তু ফিয়তে। কি কলি, ভুকু চিনি পাও, একে ভুকুতে হগুৱাই পঠিয়াম। চালা, ইনে কাষ্টমাৰ নাই, হেতি আকৌ ফিয়তে উঠিবলৈ আহিছে। লৰা, চা কিমান বস্তু, কিহত উঠিবি, চকৰিত উঠিবি নে ঘোঁৰাত উঠিবি নে ঝোলনা কি? বাইদি বাইদি হেকাৰ, আহা আহা, ঘোঁৰাত উঠা, ঘোঁৰাত ঘোঁৰাত, লঙীয়া পিন্ধি নাহিবা, নহলে ঘোঁৰাই লাঠি মাৰি দিবা। আইঔ ৰাম বিহাৰী, ইয়া পালাহি নি? আরে ধমেচিটা, কি কব, মই কামটো খেলাই থাকো, এৰে মেলা বহিলে বুলি ক'লে মেলালে গুচি আহিছিল লঙিয়া ডাঙি, হে ভাইটি মেলা চাবলৈ আহিছা, ঘৰত এটা ঘৰত আনি 10 ৰুপিয়া। ও 10 টকা হে নি, ও লোৱা, উঠ উঠ। ও ৰাম বিহাৰী দা, এইটো ঘোঁৰা নে ছাগলী হয়, ইমান গুটিয়া মুইয়া যে? আরে এব ঘোঁৰা পালি হয়, ঘোঁৰা নহয়, ঘোঁৰা পটাই কেটে, এদম জিয়া কাছে পটাই কাছে, নাটিনিয়া গানে খৰে খৰে বহে আছে, কান খৰে খৰে লৰা হে উঠিব পাৰে। আইও হয় নে, হাগনি ফিল্ডত আমাৰ জোঁৱাইহঁত গোটেই 14 গোষ্ঠী উঠি গল, মোক এই থৈ গুচি গল ঘৰ ৰখিবলৈ। ময়ো সেইকাৰণে ঘৰ তলা মাৰি গুচি আহিলো বোলো বিয়ৈৰ লগত, মই যাম মেলালে। বৌলক তেতিয়াহলে ৰব, ময়ো মোৰ তলাটো মাৰি লওঁ, লগতে কলহ মালা বটল টাও লৈ লব, হু আণ্ডা পেনতে ভৰাই তাত চকৰি পথ উঠি খাব লাগিব। আৰে বাইটি, হৈ গেল হৈ গেল, নামা নামা, 10 টকা তাৰ ইমান কাৰণে পাবা, আৰু বেলেগ উঠাগে যা। মজা লাগিলে, বলা পাপা, আৰু কিবা বেলেগত উঠোগে? তই মানে অকল উঠিবলৈহে আহিলি, বৈ বৈ। ভেবেল হৈ তোৰ চকৰি উঠাগে নেকি? বলক বলক, মই সেইটো উঠিবলৈহে আহিছিলো, মোৰো উঠো উঠো লাগি আছে দে, বহুদিন উঠা নাই নহয়, বৰ ভয় লাগে অ, হাগুনে মোটো, হাগুনে মোটো লাগে। সেই ফালেদি ঘূৰি যাবগে লাগিব, বলা। আহক আহক দাদা, চকৰি চকৰি, চকৰি পদ উঠক, হাগি যাওক, আহক। আইঔ দাদা, চকৰি নে চকৰি?
এ কি কব, ওচৰে পাজৰে বহুত ছোৱালী নহয় জানো, সেইকাৰণে গোটেই চকৰি চকৰিকে ওলাই গৈছে। অ চকৰি, আহক আহক, উঠিব নি? অ উঠিবলৈ আহিছিলো। টিকেট কিমানকে? টিকেট দাদা 50 টকা, এজনত 50 টকা, তিনজন উঠক 150 ৰুপিয়া। অ বহুত দাম হলচোন, আগতে আমি 30 টকাতহে উঠিছিলো। আপুনি 30 টকাতহে, আমি আগতে ফ্ৰীতে উঠিছিলো, কিন্তু এতিয়া সেইটো যোগ নাই। এ ভাইটি কি কবা, আজি বজাৰটো ডাউন, নহলে এইকেইদিন এনেকুৱা গৰু ৰকম ভিৰ নহয়। ভেলেণ্টাইন ডে যে ষ্টাৰ্ট হৈছিলে, গোটেই দমে দমে আহিছে, কাপোল উঠিছে, ওপৰত নেকা নেককে হাগি গৈছে, মোক গোটেই মূৰে চুৰে হাগি দিলে। অ দাদা বেলেগ ভয় পা দুৱাই এইবোৰ কাপোলবোৰ দেখিবলেহে, ওপৰত উঠাই দিলে এনেকুৱা ভয় খাইছে, ওপৰৰ পৰা ঢেক ঢেক হাগিছে, মোক গোটেই মূৰে চুৰে পৰিছে থেপেক থেপেককে। চিটবোৰ ধুলে নাই আকৌ নে গু লাগি আছে নি? এ নাই নাই দাদা, একদম ওদনিল মাৰি চাফ কৰি থৈছো, আপুনি উঠি চাওক। টিকেট বুলিবলে নাই আৰু, 100 টকা এটা দিয়ক, উঠি লওক। অ' বেটুৱা বেটুৱা, যাওঁনে নাযাওঁ, সোনকালে ৰবা, গৈছো। পতা পতা, মেকআপ মাৰিছ নে কি? নাই মৰা, অ' আহিলো এবলা। অ' ইউ যাব নি আমাৰ লগত? অ ইয়া বোলে যাবলৈ লগ নাই, মোক গঠনিয়ে কৈ থৈছে তহঁতৰ লগতে যাম বুলি। অ খুৰা, মোকো লৈ যাওক। হব নিম বাৰু তোক, কিন্তু তই মোক তাত কিবা এটা খুৱাব লাগিব, খুৱাবি নাই ক? কি খুৱাব লাগিব? বেছি একো নহয়, পৰঠা 5টা, ভাত এথালি আৰু ৰজনীগন্ধা পেকেট এটা। আইঅ ইমান খোপা! অ তোক মই এনেই উঠাই নিম নে, এতিয়া গোটেই বাটটো পেণ্ডেল মাৰোতে মোৰ এনাৰ্জি লছ হব, এনাৰ্জি খোপা তোৰ পৰাই খাম, আকৌ খুৱাবিবই। তই বেটুৱা আগফালে উঠ। ভালকে চিট বেল্ট টিট বেল্ট নাই, হাতে চিট বেল্ট, হাতে ধৰি লোৱা টাইটকে। এ নাই হোৱা ৰব, 15 পাক ঘূৰাও নহয়, 8 পাক হৈছেহে, আৰু 7 পাক আছেই। আইঅ নেগ্ৰা, আৰু 7 পাক আছেই নি? অ এনজয় কৰক। ও মা, এইটো আমাৰ ভাইটি আৰু মোলে চদা নহয়নে, চোৱা হাতী কত উঠি আছে? অ হয় তুন, তই চশমা পিন্ধিও দেখিছ, অ এইকেইটা মৰিবলৈ কত উঠিছে দেখিছনে? ঐ বলচোন বল, আমিও যাওঁ। ঐ পিঅই দেখিছনে কেনেকুৱা ফেণ্টাষ্টিক মেলা এখন! এনেকুৱা বেটাব নহয় টিকাত বেতডাল লৈ, সেই আমি চাইড কাটি পেলাই দিওঁ বোলে, কি কয় কৈ থাকক। হব হব হৈ যাব, ৰখা ৰখা, কাৰো পাক থাকিলেও থাকক, নেলাগে পাক দিব, সোনকালে নমাওক। ৰখিলে নে? আইঅ কেতেকি গিয়েক, ৰখাটো ৰখিলো, কিন্তু ৰখালে কত? ওপৰতে ৰখি গল নি, নো টেনচন, এপাক এপাককে তলে লৈ আনিম ৰব। ও মোলে সদা ইয়াৰ পবা কেনেকুৱা ওখ আছ, গোটেইখন দেখিছো ন পৃথিৱীখন। গোটেই পৃথিৱীখন যে না দেখা ভেবেল, মই এনে কৈছোহে কিবা? এনে কেলে কৈছা, সঁচাকে কোৱা? অ হেৰিয়া চোৱা, তোমালোকৰ ককাহঁতো আহি পাই গলি, এই দেখিছা নে? ককা? অ হয়তো আমাৰ ককা আৰু ৰত্নেশ্বৰ ককা দুইজন আহিলে। লৰা পৰিবি ঐ, বহিল। অ এহেঁতি কত উঠিলে? চকৰি তাকো, হে কোৰ ৰখাই দিলে দেখিছা নাই, তললে আনি আছে। সেইকেইটা ভয় লগা নাই নে অ ইমান ওপৰত? গৈ আছো ৰব তললে। তেন্তে ৰাইজসকল, ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছো, ইয়াৰ পাছৰ খণ্ড আহিব, চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থব। এতিয়া তললে যাওঁ, বাই বাই। যদি আপুনি সদায় 2000-3000 ইনকাম কৰিব বিচাৰে আৰু 8,888 চাইন আপ বনাছ পাব বিচাৰে, তেন্তে পিন কমেণ্টত লিংক দিয়া আছে বেট ভিজাৰ, যাওক আৰু নিজৰ কাউণ্টিকো ছিলেক্ট কৰক, বাকী ডিটেইলছ ফিল কৰক আৰু জইন কৰি পইচা ইনকাম কৰক।